This live today, Dorho Hokol Zarab Sherisu, Obhoyapurit, Ohon Gorobrihot Dollar, Nirbasni Rodonka, Homagoto, Duhezar Equis Vitan Homan Riverson, Rajokon Hokol de Bolisetia, Nirbasoni Bota, Totpor Hopolise, Hokolu Rasdutik Dol. Agontuk Nirbason of Moezon of Hom Gonoporikot, Aro BJP, Totamitro Dolor Moi Party, Utike Azimo Monon Potro Dakil Kurgane. আমার মহকুমা নির্বাচনের কার্যালয়ত উপস্থিত হইছো আৰু সমূহ ৰাইজৰ মই শুভা কামনা কৰিছো একো জানিব পৰা নাই কিন্তু তেখেতসকল আহিছে বিজেপিৰ প্ৰায় বিলাক মানুহ আমাৰ ইয়াত উপস্থিত আছে ইয়াত আমাৰ পঞ্চায়ত প্ৰেসিডেন্ট যি বিলাক পঞ্চায়ত সদস্য আৰু যি বিলাক আমাৰ স্বতঃস্ফূৰ্তভাৱে যি বিলাক আছে আমাৰ প্ৰায় বিলাকে উপস্থিত আছে আমি দেখা আৰু সক্ৰিয়তা হতে বিশেষ কাৰণবশতঃ এতিয়া নমিনেশ্যনৰ সময় বেলেগ বেলেগ সমষ্টিত তেওঁলোকৰ মানে মানে কি নাম কয় দায়িত্ব থাকে হয়তো সেইমতে যাব আমাৰ ইয়াত তেখেতসকল আছে উপস্থিত আৰু মোৰ পূৰ্বজাৰো বিজেপিৰ আছে পিছপৰি ৰোৱা নাই অসম গণ পৰিষদ দলো বিশাল সমৰলেৰে ৰণডংগা বজায় বিজেপি আৰু অসম গণ পৰিষদ দলৰ মিত্ৰজোঁটৰ উত্তৰ অভয়াপুৰীৰ অসম গণ পৰিষদ দলৰ প্ৰাৰ্থী ভূপেন ৰায় আৰু দক্ষিণ অভয়াপুৰীৰ অসম গণ পৰিষদ দলৰ পূর্ণেন্দু বণিকয়ে উত্তর শালমরা মহকুমার মহকুমাধিপতির কার্যালয়ত মনোনয়নপত্র দাখিল করে রাইজে যেটাকে মরম দিছে বিশ্বাস হয় ভালকে পার হয়ে যাম এই মুহূর্তে কব পড়া অবস্থাতে নাই কারণ ঘোষণায় হওয়া নাই কেন কম অভয়পুরীর নিতু বণিকর রিপোর্ট নর্থ ইস্ট লাইভ টুডে প্ৰজন্মৰ বাবে এটি বিশেষ খবৰ অসমত আহি পালে অপো 5G মোবাইল হেণ্ডছেট আপোনাৰ ওচৰৰ মোবাইল বিক্ৰী কেন্দ্ৰত সেইখিনি যোগাযোগ কৰক প্ৰি বুকিং চলি আছে উৎকৃষ্ট মানদণ্ডৰ অপো F94+5G সৌৰাবাৰী স্বৰ্গীয়াৰী মোবাইল জ'নত 17 মাৰ্চৰ পৰা উপলব্ধ হ'ব এতিয়াই বুকিং কৰক ৰেহাই মূল্যত পাবলৈ 9864777232 অথবা 8486400684 এই নাম্বারত যোগাযোগ করা